গুৱাহাটীৰ হোটেল টাজ বিভান্তাত শিক্ষামূলক মেলা আড্ডা 24/7 নৰ্থ ইষ্টৰ অংশগ্ৰহণ এই মেলাত আড্ডা 24/7ত প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ কোচিং দিয়া হয় এপিএছচি এডিআৰই এছএছচি আৰু বেংকিঙৰ কোচিং দিয়া হয় অসম চৰকাৰৰ হবলগীয়া 22,000 নিযুক্তিৰ পাঠদান দিব আড্ডাই অনলাইনৰ জৰিয়তে শিক্ষাদান দিয়ে এই অনুষ্ঠানটোৱে এডিআৰই এপিএছচি এছএছচিত বহু ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে নিযুক্তি লাভ কৰিবলৈ সক্ষম হৈছে নিযুক্তি লাভ কৰা প্ৰায় সংখ্যক ছাত্ৰ ছাত্ৰীয়ে শিক্ষাদান লৈছিল আড্ডা 24/7ত আজি ইয়াত বিভান্তাত আমাৰ চেপৰ দ্বাৰা কণ্ডাক্ট কৰা হৈছে এই ইভেণ্টটো আৰু একৰছ ইণ্ডিয়া পাৰ্টিচিপেশ্যন হৈছে আমি আহিছোঁ আড্ডা 247 নৰ্থ ইষ্টৰ ফালৰ পৰা আৰু আমি বেচিকেলি কম্পিটিটিভ এক্সামছৰ প্ৰিপেৰেশ্যনত আছোঁ মাল্টিপল কম্পিটিটিভ প্ৰিপেৰেশ্যন যেনেকৈ মই যদি কওঁ এ পি এছ চি প্ৰিপেৰেশ্যন হয় বা যিটো আমাৰ আগন্তুক এতিয়া 22,000 ভেকেঞ্চি আমাৰ ষ্টেট গভৰ্ণমেণ্টত আহিব গৈ আছে জুলাই মাহত ওলাব তাৰে প্ৰিপেৰেশ্যন বা এছ এছ চি এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছৰ কাৰণে ষ্টুডেণ্টছ আহি আছে আৰু খুব ভাল এটা ৰেছপঞ্চ দেখিছোঁ ষ্টুডেণ্টছৰ কাৰণ বহুত ইণ্টাৰেষ্ট দেখাইছে তেওঁলোকে আৰু এতিয়া যিটো আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ খুব নিকা এটা প্ৰক্ৰিয়া আমি দেখা পাইছোঁ ষ্টুডেণ্টছৰ ছিলেকশ্যনৰ কাৰণে সেইটোৱে আৰু বেছি উৎসাহ জগাইছে ল'ৰা ছোৱালীখিনিৰ মাজত আৰু বহুত কুৱেৰিজো আছে তেওঁলোকৰ নিজৰ ডাউটছো ক্লিয়াৰ কৰিছে আৰু ভাল ৰেছপঞ্চ পাইছোঁ আজি আমি আজি আৰু অহা কাইলৈ এই দুইদিনে আমি ইয়াত এভেইলেবল আছোঁ যিসকল ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিব বিচাৰে তেওঁলোক আহি আমাক ইয়াতে লগ কৰিব পাৰে আজি ইয়াত বিভান্তাত আমাৰ চেপৰ দ্বাৰা কণ্ডাক্ট কৰা হৈছে এই ইভেণ্টটো আৰু একৰছ ইণ্ডিয়া পাৰ্টিচিপেশ্যন হৈছে আমি আহিছোঁ আড্ডা 247 নৰ্থ ইষ্টৰ ফালৰ পৰা আৰু আমি বেচিকেলি কম্পিটিটিভ এক্সামছৰ প্ৰিপেৰেশ্যনত আছোঁ মাল্টিপল কম্পিটিটিভ প্ৰিপেৰেশ্যন যেনেকৈ মই যদি কওঁ এ পি এছ চি প্ৰিপেৰেশ্যন হয় বা যিটো আমাৰ আগন্তুক এতিয়া 22,000 ভেকেঞ্চি আমাৰ ষ্টেট গভৰ্ণমেণ্টত আহিব গৈ আছে জুলাই মাহত ওলাব তাৰে প্ৰিপেৰেশ্যন বা এছ এছ চি এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছৰ কাৰণে ষ্টুডেণ্টছ আহি আছে আৰু খুব ভাল এটা ৰেছপঞ্চ দেখিছোঁ ষ্টুডেণ্টছৰ কাৰণ বহুত ইণ্টাৰেষ্ট দেখাইছে তেওঁলোকে আৰু এতিয়া যিটো আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ খুব নিকা এটা প্ৰক্ৰিয়া আমি দেখা পাইছোঁ ষ্টুডেণ্টছৰ ছিলেকশ্যনৰ কাৰণে সেইটোৱে আৰু বেছি উৎসাহ জগাইছে ল'ৰা ছোৱালীখিনিৰ মাজত আৰু বহুত কুৱেৰিজো আছে তেওঁলোকৰ নিজৰ ডাউটছো ক্লিয়াৰ কৰিছে আৰু ভাল ৰেছপঞ্চ পাইছোঁ আজি আমি আজি আৰু অহা কাইলৈ এই দুইদিনে আমি ইয়াত এভেইলেবল আছোঁ যিসকল ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিব বিচাৰে তেওঁলোক আহি আমাক ইয়াতে লগ কৰিব পাৰে আজি ইয়াত বিভান্তাত আমাৰ চেপৰ দ্বাৰা কণ্ডাক্ট কৰা হৈছে এই ইভেণ্টটো আৰু একৰছ ইণ্ডিয়া পাৰ্টিচিপেশ্যন হৈছে আমি আহিছোঁ আড্ডা 247 নৰ্থ ইষ্টৰ ফালৰ পৰা আৰু আমি বেচিকেলি কম্পিটিটিভ এক্সামছৰ প্ৰিপেৰেশ্যনত আছোঁ মাল্টিপল কম্পিটিটিভ প্ৰিপেৰেশ্যন যেনেকৈ মই যদি কওঁ এ পি এছ চি প্ৰিপেৰেশ্যন হয় বা যিটো আমাৰ আগন্তুক এতিয়া 22,000 ভেকেঞ্চি আমাৰ ষ্টেট গভৰ্ণমেণ্টত আহিব গৈ আছে জুলাই মাহত ওলাব তাৰে প্ৰিপেৰেশ্যন বা এছ এছ চি এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছৰ কাৰণে ষ্টুডেণ্টছ আহি আছে আৰু খুব ভাল এটা ৰেছপঞ্চ দেখিছোঁ ষ্টুডেণ্টছৰ কাৰণ বহুত ইণ্টাৰেষ্ট দেখাইছে তেওঁলোকে আৰু এতিয়া যিটো আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ খুব নিকা এটা প্ৰক্ৰিয়া আমি দেখা পাইছোঁ ষ্টুডেণ্টছৰ ছিলেকশ্যনৰ কাৰণে সেইটোৱে আৰু বেছি উৎসাহ জগাইছে ল'ৰা ছোৱালীখিনিৰ মাজত আৰু বহুত কুৱেৰিজো আছে তেওঁলোকৰ নিজৰ ডাউটছো ক্লিয়াৰ কৰিছে আৰু ভাল ৰেছপঞ্চ পাইছোঁ আজি আমি আজি আৰু অহা কাইলৈ এই দুইদিনে আমি ইয়াত এভেইলেবল আছোঁ যিসকল ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিব বিচাৰে তেওঁলোক আহি আমাক ইয়াতে লগ কৰিব পাৰে